Hey, hello friends, welcome to my YouTube channel Mukut Vlog Assam. আজি অকম এটা নতুন ভিডিও লৈ আহিছো আজি মই আপোনালোকক দেখাম চাইলক এইবিলাক মোৰ দোকানৰ মানে ঈদ আৰু বিহুৰ অফাৰ দি আছো সানসিল্ক শ্যাম্পু ভাটিকা শ্যাম্পু ট্রেসমি শ্যাম্পু কণ্ডিশনাৰ ফগ মাষ্টাৰ আৰু ডপ কণ্ডিশনাৰ এইবিলাক মই বহুত কম দামত দিম ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণ চাব আৰু মোৰ ভিডিঅ' মানে সম্পূৰ্ণ চাব ভিডিঅ'টো চাই আপোনালোকে মোৰ চেনেলটো চাই প্লিজ ছাবস্ক্রাইব নকৰে সেইকাৰণে মই মোৰ ফালৰ পৰা আপোনাক বিনম্ৰভাৱে অনুৰোধ কৰি কৈছোঁ চেনেলটো আপোনালোকে ছাবস্ক্রাইব কৰি দিব বেল আইকনটো দবাই দিব ভাল লাগে লাইক আৰু কমেণ্ট কৰিব হল চাওক এইটো ভাটিকা হয় ভাটিকা হেলথ শ্যাম্পু চাওক কিমান টাকাৰ আপোনালোক মই দেখাই আছোঁ 640 ml চাওক বহুত ভাল ব্ৰেণ্ড হয় বহুত পুৰণা কোম্পানী হয় এইটো চাওক ভাটিকা মানে একবাৰ কিনিলে পাহৰি যাব কেতিয়া শ্যাম্পু কিনিছিল ইয়াৰ এম আৰ পি চাওক 445 চাওক 445 হ'লে ইয়াৰে আপোনালোকক মই 145 টকাই ডিছকাউণ্ট দিম আৰু এনেকুৱা ডিছকাউণ্ট কোনো দোকানত নাপায় মোৰ লিমিটেড ষ্টক আছে আপোনালোকে মোৰ দোকানলৈকে আহিলে এই ভাটিকা শ্যাম্পুটো লৈ যাব পাৰিব আৰু চাওক সানসিল্ক চাওক এই সানসিল্ক শ্যাম্পু সানসিল্ক কেনেকুৱা এটা কিমান পুৰণা ব্ৰেণ্ড আপোনালোকে চবেই জানে কিমান ভাল শ্যাম্পু হয় চাওক এই সানসিল্ক শ্যাম্পুটো চাওক কিমান পুৰণা ব্ৰেণ্ড সানসিল্ক আৰু মই আপোনালোকক নতুনকৈ ক'ব নালাগে বহুত পুৰণা ব্ৰেণ্ড আছে 650 ml ভাটিকাতকৈতো 10 ml বেছি আছে চাওক ইয়াৰ এম আৰ পি আছে আপোনালোকক দেখাই আছোঁ 555 টকা এইটো মুঠত আপোনালোকে পাই যাব 155 টকা কমত পাই যাব আপোনালোকে নিজে ভাবক কিমান ডিছকাউণ্ট দিলোঁ আৰু বহুত কম ৰেটত দি আছোঁ আপোনালোকক মই ঈদৰ অফাৰ দি আছোঁ ঈদ আৰু বিহুৰ মিলি অফাৰ দি আছোঁ আপোনালোকে মোৰ দোকানলৈকে আহক আহিলে এইবিলাক প্ৰডাক্ট পাই যাব সানসিল্ক চাওক তাৰপৰা ট্রেসমি ট্রেসমিটো কেনেকুৱা ব্ৰেণ্ডটো আপোনালোকে জানে আগৰ পৰাই জানে আৰু সকলোৱে জানে এইবিলাক মই যিবিলাক শ্যাম্পু আছে মোৰ কণ্ডিশ্যনাৰ চব ব্ৰেণ্ডেড ব্ৰেণ্ডেড হয় এইবিলাক বস্তু ল'লে আপোনালোকে কোনো মানে হেৰি নহয় বহুত মানে ভাল হ'ব চুলি মানে বহুত ভাল মানে ভালকৈ থাকিব আৰু ডেমেজ চুলিবিলাকো ৰিপেয়াৰ কৰিব এই চাওক ট্রেসমি এইটো চাওক 680 ml তাকো চৰি 580 ml চাওক ইয়াৰ এম আৰ পি আপোনালোকক মই দেখাই আছোঁ চাওক 525 টকা এম আৰ পি আছে এইটো আপোনালোকক মই দিম অনলি 400 টকাত 125 টকা আপোনালোকে কম পালে চাওক আপোনালোকে খালি মোৰ দোকানলৈকে আহক বিহু আৰু ঈদৰ অফাৰ দি আছোঁ লিমিটেড অফাৰ আছে ষ্টক আছে আপোনালোকে আহক এইটো চাওক সানসিল্ক কণ্ডিশ্যনাৰ চাওক ফ্ৰেণ্ডছ সানসিল্কৰ শ্বেম্পু আছে সানসিল্কৰ কণ্ডিশ্যনাৰ আছে চাওক ইয়াৰ এম আৰ পি আছে 285 এইটো মতত আপোনালোকে পাই যাব 230 টকাত চাওক 340 ml কণ্ডিশ্যনাৰ সানসিল্ক শ্যাম্পুৰ লগত সানসিল্ক কণ্ডিশ্যনাৰো আছে মতত আপোনালোকে খালি মোৰ দোকান ভিজিট কৰক আপোনালোক মই আৰু নতুন নতুন প্ৰডাক্ট মই দেখাই আছোঁ চাওক এই ডেটলৰ হেণ্ড ৱাছ আছে মত চাওক ডেটলৰ হেণ্ড ৱাছ চাই লওক 900 ml আছে এইটোত 900 ml আছে এইটোত আপোনালোকে চাওক এইটো এম আৰ পি আছে চাই লওক এম আৰ পি আছে 149 এইটো আপোনালোকে মতত পাই যাব 130 টকাত চাই লওক ডেটলৰ হেণ্ড ৱাছ বহুত ডাঙৰ হেণ্ড ৱাছ বহুত মানে লাভ হ'ব আপোনালোকে ল'লে সৰু সৰু হেণ্ড ৱাছবিলাকতে বহুত দাম হয় সেইকাৰণে আপোনালোকে ডাঙৰ লওক 900 ml মানে লয় 1 লিটাৰ মানে 100 ml কম এইটো ল'লে আপোনালোকৰ প্ৰফিট হ'ব ফ্ৰেণ্ডছ চাই লওক আৰু আগতেও মই কৈছোঁ এইবিলাক ডেটলৰ এই চাবোন আছে স্কিন কেয়াৰ ডেটল স্কিন কেয়াৰ চাবোন কিমান ভাল চাবোন এইটো আপোনালোকে চবেই জানে ইয়াৰ এম আৰ পি আছে আপোনালোক মই দেখাই আছোঁ ইয়াৰ এম আৰ পি আছে 63 চাই লওক এম আৰ পি আছে 63 পাৰ পিছ আপোনালোকক 3 টকাকৈ কম দিম কোনো হ'লচেল কোনো দোকানত নিদিয়ে মই কম দিম আপোনাক ডেটলৰ স্কিন কেয়াৰ আপোনালোকে খালি মোৰ দোকান ভিজিট ফ্ৰেণ্ডছ এংগেজ ওমেন বডি স্প্ৰে চাওক বহুত ভাল ব্ৰেণ্ড এটা হয় এটা বহুত ভাল ব্ৰেণ্ড চাই লওক ইয়াৰ এম আৰ পি মই আপোনালোকক মই দেখাই আছোঁ ইয়াৰ এম আৰ পি আছে 195 এইটো আপোনালোকে মতত পাই যাব 30 টকা কমত পাই বুলি কৈছোঁ তো কোনো 1 টকা কম নিদিয়ে ফ্ৰেণ্ড চাই লওক এংগেজ ব্ৰেণ্ডেড প্ৰডাক্ট হয় বডি স্প্ৰে আৰু এইবিলাক আছে ফগ মাষ্টাৰ চাই লওক ফগ কেনেকুৱা ব্ৰেণ্ড আপোনালোকে চবেই জানে ইয়াৰ পৰা আপোনালোকক মই দেখাই আছোঁ ইয়াৰ এম আৰ পি আছে 250 এইটো আপোনালোকে মতত 30 টকা কমত পাই যাব মোৰ দোকানলৈকে আহিলে চাংচেৰী জলাহত নাম্বাৰ 1 মজিদৰ কাষত আছে মোৰ দোকানখন মুকুট এণ্টাৰপ্ৰাইজ চাওক মানে বহুত কম দামত পাই যাব আৰু ফগ এইটো এটা আছে চাই লওক ৰেড কালাৰ হয় এইটো এইটোৰো এম আৰ পি আছে আৰু মানে 250 চাই লওক এইটো মতত আপোনালোকে পাই যাব 30 টকা কমত আপোনালোকে খালি মোৰ দোকান ভিজিট কৰক আৰু ডপ কণ্ডিশ্যনাৰ আছে 175 ml
ইয়ার এমআরপি আছে 190 টাকা, এটি আপনার পাই যাব মতো 20 টাকা কমত পাই যাব, এইবিলাক বস্তু কোনো 1 টাকা নকমায়। আর এনেকুৱা ধরনের ভিডিও চাই থাকিব কারণে মোৰ ফেন চ্যানেল, এনেকুৱা ধরনের চাই ভিডিও চাই থাকিব কারণে মোৰ চ্যানেল প্লিজ সাবস্ক্রাইব করে দিব। আর মই রমজান মাস চলি থাকার কারণে মই ভিডিও দিব পৰা নাই, দূর দূর জায়গা যাব পৰা নাই, এইখিনি প্রডাক্ট আছিল মোৰ তাত ঈদর আর বিহুর আপনার ডিসকাউন্ট দিছো। আর আপনার আহিলে এই যেবিলাক মোৰ তাত পাই যাব, লিমিটেড স্টক আছে, সোনকালে আপনার আহিব। ঈদ আর বিহুর মই অফার দিছো, বাকি আরো মোৰ চ্যানেলটো চাই থাকিব, আর ভাল লাগিলে চ্যানেলটো সাবস্ক্রাইব করে দিব। আপনাদের চ্যানেলটো মোৰ চাই ভিডিওবিলাক চাই সাবস্ক্রাইব নকরে, আপনাদের মোৰ ফুলৰ পৰা বিনম্র অনুরোধ, চ্যানেলটো সাবস্ক্রাইব করে দিব আর লাইক করে দিব। ফ্রেন্ডস, আজির এই ভিডিওটি মই এইখিনিতে সমাপ্ত করলো।